নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ CTET সম্পৰ্কে। CTET কি আৰু CTET কোনে কোনে দিব পাৰে সেই সম্পৰ্কে আজি ভিডিঅ'টোত আলোচনা কৰিম আৰু 2022 চনৰ CTET কেতিয়া অনুষ্ঠিত হ'ব, নটিফিকেশ্যন অহাৰ সম্ভাৱনা কেতিয়া আছে সেই সম্পৰ্কেও আজি আমি আলোচনা কৰিম। যিসকল যুৱক যুৱতীয়ে ইতিমধ্যে ভাবি আছে যে CTET দিম বুলি বা CTET দিব পৰা এনে বহু যুৱক যুৱতী আছে, কিন্তু যিসকলে বেছিক কথাখিনি নজনাৰ বাবে CTETত অৱতীৰ্ণ হ'ব নোৱাৰে বা CTETত অৱতীৰ্ণ হ'বলৈ কি কি যোগ্যতা লাগিব সেই কথাখিনি নজনাৰ বাবেও CTETৰ বাবে প্ৰস্তুতি চলাব নোৱাৰে। গতিকে এই সকলোখিনি কথা আজি ভিডিঅ'টোত আমি আলোচনা কৰিবলৈ লৈছোঁ। প্ৰথমতে জানো CTET কি। CTET মানে হ'ল চেণ্ট্ৰেল টিচাৰ এলিজিবিলিটি টেষ্ট। এই টেষ্টটো প্ৰতি বছৰৰে ডিচেম্বৰ মাহত অনুষ্ঠিত হয়। কণ্ডাক্টিং অথৰিটি হ'ল চেণ্ট্ৰেল ব'ৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আৰু এক্সাম নেম হ'ল চেণ্ট্ৰেল টিচাৰ এলিজিবিলিটি টেষ্ট 2022। এতিয়া ছেশ্যন চাওক, ফৰ ডিচেম্বৰ ছেশ্যন। CTETৰ নটিফিকেশ্যন এতিয়ালৈকে অহা নাই, কিন্তু এই অক্টোবৰ মাহতেই CTETৰ নটিফিকেশ্যন অহাৰ সম্ভাৱনা আছে। চেণ্ট্ৰেল টিচাৰ এলিজিবিলিটি টেষ্টত অৱতীৰ্ণ হ'বৰ বাবে কি কি যোগ্যতা লাগিব চাওক। আপুনি প্ৰথম কথা হ'ল ইয়াত দুখন পেপাৰ থাকে, পেপাৰ 1 থাকিব আৰু পেপাৰ 2 থাকিব। এতিয়া পেপাৰ 1ত আপুনি অৱতীৰ্ণ হ'বৰ বাবে মিনিমাম 50% সহ 12 পাছ হ'ব লাগিব। CBSEৰ পৰা হ'লেও হ'ব বা ইকুইভেলেণ্ট ৰিকগনাইজ ব'ৰ্ড অন্যান্য যিকোনো ব'ৰ্ডৰ পৰা আপুনি পাছ কৰা হ'লেও হ'ব। লগতে আপোনাক লাগিব 2 year ডিপ্ল'মা ইন এলিমেণ্টেৰী এডুকেশ্যন, 2 বছৰীয়া এলিমেণ্টেৰী এডুকেশ্যনৰ ওপৰত চাৰ্টিফিকেট লাগিব। নেক্সট আহিলে অৰ পাছড উইথ মিনিমাম 45% ইন এগ্ৰিগেট ইন জুনিয়ৰ ছেকেণ্ডেৰী ফ্ৰম CBSE or an equivalent recognized board of education and is either pursuing or has completed DET or under the NCTE। এতিয়া এইখিনিৰ লগত আপোনাৰ যদি DET থাকে তেতিয়াহ'লেও আপুনি কি কৰিব পাৰিব, এই পৰীক্ষাটোত অৱতীৰ্ণ হ'ব পাৰিব। পেপাৰ 2খনত যদি আপুনি অৱতীৰ্ণ হ'ব খোজে তেতিয়াহ'লে গ্ৰেজুৱেশ্যন ডিগ্ৰী আপোনাৰ থাকিব লাগিব। লগতে 2 year ডিপ্ল'মা ইন দ্য ফিল্ড অফ এলিমেণ্টেৰী এডুকেশ্যন, অৰ্থাৎ 2 বছৰীয়া এলিমেণ্টেৰী এডুকেশ্যনৰ ডিপ্ল'মা আপোনাৰ থাকিব লাগিব। তেতিয়া আপুনি পেপাৰ 2খনতো অৱতীৰ্ণ হ'ব পাৰিব। আইদাৰ ইন লাষ্ট ইয়েৰ অৰ কমপ্লিটেড DET or pass graduation with averagely 50% marks in aggregate and pursuing BEd ফাৰ্ষ্ট ইয়েৰ, অৰ্থাৎ আপুনি যদি BEd ফাৰ্ষ্ট ইয়েৰটো পঢ়ি আছে তেতিয়াও কিন্তু আপুনি এই CTETৰ বাবে আবেদন কৰিব পাৰিব। গ্ৰেজুৱেশ্যনত আপোনাৰ 50% মাৰ্কছ থাকিব লাগিব। CTET এলিজিবিলিটি এজ লিমিট। CTET দিবৰ বাবে আপোনাৰ বয়স 17 বছৰ হ'লেই হ'ব। এটলিষ্ট 17 years আপোনাৰ হ'ব লাগে আৰু ইয়াৰ আপাৰ এজ লিমিট ইয়াত নাই। CTET 2002 এপ্লিকেশ্যন ফিজটো কি হ'ব পাৰে চাওক। এইটো সাম্ভাব্য এপ্লিকেশ্যন ফিজ, তথাপিতো ইয়াত দেখুওৱা হৈছে কেটেগৰী ৱাইজ চাওক। অনলি পেপাৰ 1, যদি আপুনি অকল পেপাৰ 1খন দিয়ে বা 2খন দিয়ে, যিখনে নিদিয়ক তেতিয়া আপোনাৰ জেনেৰেল হ'লে আপুনি বা OBC হ'লে 1000 আৰু SC ST ডিচেবল পাৰ্চনৰ বাবে আপোনাৰ তেতিয়া হ'ব 500। আৰু যদি আপুনি 2খন পেপাৰ দিয়ে তেতিয়াহ'লে পেপাৰ 1 পেপাৰ 2 একেলগে আপুনি পৰীক্ষা দিম বুলি ভাবিলে যদি জেনেৰেল OBC তেতিয়া আপোনাৰ হ'ব 1200 আৰু SC ST ডিচেবল পাৰ্চনৰ বাবে 600। এইখিনি হ'ল CTETৰ বেছিক কথা। 2022 চনৰ অনলাইন আৰম্ভ হ'লেই আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আৰু আপোনালোকে যদি কেন্দ্ৰীয় বিদ্যালয়ত চাকৰি কৰিম বুলি ভাবে তেতিয়াহ'লে এই CTETৰ বাবে প্ৰস্তুতি আৰম্ভ কৰিব পাৰে। আজিলৈ ইমানেই, ধন্যবাদ।